অঁ নিশ্চয়কৈ কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পতীয়া বাঘৰ সন্ত্ৰাস আৰু আজি পুৱাৰ ভাগতে কাহিলি পুৱাতে কামাখ্যা গাঁৱৰ সমীপতে বাঘ প্ৰতক্ষ কৰিছে ইয়াৰ স্থানীয় ৰাইজে আৰু মহালয়ে পুৱাই বাঘৰ সৈতে মুখামুখি হৈছে এই কামাখ্যা গাঁৱৰ ৰাইজ আৰু যি শিলঘাটৰ পৰা জখলামানা সংযোগী যি পথ আছে পথ অতিক্ৰম কৰি বাঘ পুনৰ বাগিচালৈ ঘূৰি গৈছে আৰু তাৰপিছতে বন বিভাগ সষ্টম হৈছে আৰু বাঘ বিচাৰি বন বিভাগে হাবিৰ মাজত তেওঁলোকে তহল দিছে আৰু বন বিভাগৰ লোক আছে আমি তেওঁলোকক জানিব চেষ্টা বাঘ এটা ওলাইছোঁ বুলি খবৰ পাইছিলোঁ ৰাস্তা পাৰ হৈছিলে ওপৰতে থাকি হয় হয় ৰাতিপুৱা সময়ত একেবাৰে পুৱা ভাগত আৰু এইটো কামাখ্যা নাম কামাখ্যা গাঁৱৰ ফালে পাৰ হৈছিলে পাৰ হৈ পুনৰ বাঘটো আকৌ আমাৰ কামাখ্যা ৰিজাৰ্ভৰ ফালে পাৰ হৈ গৈছে আৰু আপোনালোকে এতিয়া বৰ্তমান আমি গোটেই জংঘলখিনি যিখিনি মানে গাঁৱৰ আশে পাশে জংঘল এৰিয়া আছে গো তাত তহলদাৰি কৰি আছোঁ আমাৰ হাতীও সোমাইছে হাতীও চাই আছে হয়তো থাকি যাব পাৰে তথাপিও আমাৰ বিভাগীয় মানুহেই বাট বাঘটো প্ৰত্যক্ষ কৰিছে ৰাস্তাটো পাৰ হোৱা বাগিচাৰ ফালে গল নেকি যোৱা গৈছে হয় বাঘ আজি পোহৰাৰ ব্যৱস্থা কেনেকুৱা কৰাব যিহেতু ৰাতিপুৱাই ঘৰৰ ওচৰতে মানে বাঘ দেখিছে হয় হয় আমাৰ তহলদাৰি ব্যৱস্থাটোতো থাকিবই লগতে হাতীও আছে গতিকে আমি যিমানখিনি পাৰোঁ তহলদাৰি কৰি আছোঁ মানে এতিয়া ধৰক বাঘটো ক'ত থাকে আমি নিৰ্দিষ্টকৈ এতিয়াতো গম পোৱা নাই তে আমি গম পালে খেদাৰ ব্যৱস্থা কৰিম অঁ আৰু নিশ্চয়কৈ এনে এনেদৰে তেওঁলোকে এই মুহূৰ্তত দেখুৱাইছোঁ আমি সেই কামাখ্যা গাঁৱৰ যি কামাখ্যা গাঁৱৰ পৰা কামা কামাখ্যা মন্দিৰ শিলঘাটৰ কামাখ্যা মন্দিৰ সংযোগী যি পথ এই পথত তেওঁলোকে পথৰ লগত তাৰ দাঁতি শাকৰ যি হাবি হাবিৰ তেওঁলোকে টহল দিছে যাতে বাঘ এই অঞ্চলত সোমাই নাথাকক আৰু বাঘক পুনৰ বনাঞ্চললৈকে খেদিব পাৰে তাৰ বাবে তেওঁলোক তৎপৰ হৈছে আৰু দেখা গৈছে বাঘ এই অঞ্চলটো দীৰ্ঘদিন ধৰি বিচৰণ কৰি আছে ইয়াত কামাখ্যা গাঁৱৰ যি চিত্ৰনালা বাগিচাত বাগিচাত সেই পিঞ্জিৰা স্থাপন কৰা হৈছে আজি প্ৰায় বাইছ দিন হ'ল পিঞ্জিৰা স্থাপনৰ কিন্তু এই বাইছ দিনে কিন্তু বাঘ বন্দী হোৱা নাই পিঞ্জিৰাত আৰু বাঘে ঘনে ঘনে চুং সলায় আৰু চুং সলাই পুনৰ বিভিন্ন স্থান স্থানলৈ গতি কৰে কেতিয়াবা হাতীমোৰা কেতিয়াবা কামাখ্যা গাঁও কলিয়াবৰ চাহ বাগিচাৰ লগতে যি দাঁতি কাষৰীয়া অঞ্চল আছে অঞ্চলত বাঘ বিচৰণ কৰিছে আৰু সময় সুবিধা বুজি এই অঞ্চলৰ পশুধন নিধন কৰিবলৈ এই অঞ্চললৈ আহে আৰু পশুধন নিধন কৰিয়ে আছে আৰু যিহেতু এই অঞ্চলটোত বাঘ আছেই বাঘ এই এতিয়া এই অঞ্চলৰ পৰা গুচি যোৱা নাই বা কাজিৰঙা দিশে গুচি যোৱা নাই এই অঞ্চলতে বিচৰণ কৰি আছে আৰু যাক লৈ আতংকিত হৈ আছে কলিয়াবৰ যি কামাখ্যা গাঁও নাম কামাখ্যা সোণাৰী গাঁও হাতীমুৰাবাসী অঞ্চল আৰু আজি পুৱাৰ ভাগতে এই মহলাৰ পবিত্ৰ দিনটো পুৱাৰ ভাগতে পথ অতিক্ৰম কৰাৰ দৃশ্য তেওঁলোকে দেখিছে আৰু তাৰপিছতে এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে আৰু আৰক্ষী প্ৰশাসন সষ্টম হৈছে বন বিভাগৰ লোক সষ্টম হৈছে আৰু বাঘৰ সন্ধানত তেওঁলোকে বিভিন্ন স্থানত টহল দিছে যাতে বাঘে কোনো লোকৰ ক্ষতি কৰিব নোৱাৰে তাৰ বাবে তেওঁলোক তৎপৰ হৈছে আৰু আজি পুনৰ বাঘ যিহেতু এই অঞ্চলটো দেখা গৈছে নাম কামাখ্যা আৰু কামাখ্যা গাঁৱৰ মাজত এই অঞ্চলটোৰে বাঘ কিন্তু পথ অতিক্ৰম কৰি পুনৰ বনাঞ্চলৰ দিশে গতি কৰিছে আৰু তাৰপিছতে সষ্টম হৈ আছে আৰু আমি দেখুৱাই আছোঁ এই মুহূৰ্তত বন বিভাগৰ লোকে এই অঞ্চলটোত বিচ এওঁলোকে সহলদায়ী কৰ্তব্য পালন কৰিছে আৰু তাৰ আৰু বাঘ যাতে বাঘে যাতে কোনো লোকৰ হানি কৰিব নোৱাৰে ক্ষতি কৰিব নোৱাৰে বা চাহ চাহ বাগিচাত কাম কৰা শ্ৰমিকৰে কোনো ক্ষতি কৰিব নোৱাৰে তাৰ বাবে কিন্তু তৎপৰ হোৱা পৰিলক্ষিত হৈছে কিন্তু বাঘ আজি বাঘ তিনি চাৰিটা বাঘ ইয়াত বিচৰণ কৰা ৰাইজে প্ৰত্যক্ষ কৰিছে কিন্তু এই বাঘ পিঞ্জিয়াবদ্ধ হোৱা নাই পিঞ্জিৰা স্থাপন কৰিছে চেঞ্চৰ কেমেৰা স্থাপন কৰিছে তথাপিও কিন্তু বাঘ বন্দী হোৱা নাই বাঘ পিঞ্জিৰা কাষেৰে গুচি যায় কিন্তু বা পিঞ্জিৰা নোসোমায় আৰু এক প্ৰকাৰ মানে বন বিভাগক নাকত ধৰি চাকত ঘৰুৱা এক পৰিৱেশ সৃষ্টি হৈছে ইয়াত আৰু বাঘে ঘনে ঘনে চুং খলায় আৰু বাঘ আৰু বন বিভাগৰ মাজত যেন এখন যুঁজ চলি আছে বন্দী নহয় পিঞ্জিৰা পাতিছে বাঘ পিঞ্জিয়াৰ স্থানলৈ নাহে কেতিয়াবা পিঞ্জিয়াৰ কাষেৰে গৈছে আৰু এনেদৰে দেখা গৈছে এই অঞ্চলটোত বাঘৰ কিন্তু সন্ত্ৰাস আছে বাঘে সময় সুবিধা বুজি এই অঞ্চলৰ প্ৰশুধন স্বীকাৰ কৰিছে আৰু তাক লৈ এতিয়া আতংকিত হৈ আছে এই অঞ্চলবাসী আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ প্লে ষ্ট'ৰতো পাব এই নিউজ